জনতা ভবন, রাজীব ভবনৰ পাছত এইবাৰ শংকৰদেৱ কলাক্ষেত্ৰত জনসমুদ্ৰ। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নশ্বৰ দেহ বৰ্তমান কলাক্ষেত্ৰত ৰখাৰ সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বহু লোকৰ তাত সমাগম হৈছে। আমি পোনপটীয়া সম্প্ৰচাৰত যাব বিচাৰিছোঁ। আমাৰ সতীৰ্থ হীৰক আছে লাইভত। হীৰক, আকৌবাৰ আপোনাৰ কাষলৈ গৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। হয় প্ৰাঞ্জল, প্ৰথমতে ক'ব বিচাৰিম যে কিছু সময় পিছে পিছতে পাঁচৰ পৰা দহ মিনিটৰ ভিতৰত তৰুণ গগৈ নশ্বৰ দেহ এই কলাক্ষেত্ৰৰ যি অস্থায়ী প্ৰেক্ষাগৃহ আছে সেই অস্থায়ী প্ৰেক্ষাগৃহত আহি উপস্থিত হ'বহি। আৰু ইতিমধ্যে কামৰূপ জিলা প্ৰশাসনে নশ্বৰ দেহ ইয়াত ৰখাৰ সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। তাৰ সম্বন্ধীয় দেখিব পোৱা গৈছে যে এই অস্থায়ী প্ৰেক্ষাগৃহত ৰাজনীতিৰ পৰা আদি কৰি সকলো ক্ষেত্ৰৰ লোক আহি ইয়াত উপস্থিত হৈছে। ইয়াৰ মোৰ সতীৰ্থ কেমেৰা পাৰ্চন অঞ্জলি দেখাব জনসমুদ্ৰত এক পৰিণত হৈছে, যিহেতু বিভিন্ন ক্ষেত্ৰৰ লোকসকল আহিছে, লগতে যিসকল গুণমুগ্ধসকল আছে সেই গুণমুগ্ধসকলে সেইবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বা সেইবাৰৰ বাবে তেওঁক চাবৰ বাবে ইতিমধ্যে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে সমান্তৰালকৈ আন এক কথা ক'ব বিচাৰিম যে গুৰুত্বপূৰ্ণ কথা ক'ব বিচাৰিম যে কালি কংগ্ৰেছৰ যুৱৰাজ তথা প্ৰাক্তন সভাপতি ৰাহুল গান্ধী আহি উপস্থিত হ'বহি। আৰু ৰাহুল গান্ধীয়ে এঘাৰ বজাত বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে পুনৰপুনে শংকৰদেৱ কলাক্ষেত্ৰলৈ আহিব। আৰু কংগ্ৰেছৰ আন আন যিসকল কেন্দ্ৰীয় নেতৃবৰ্গ আছে সেই কেন্দ্ৰীয় নেতৃবৰ্গসকল কালি অথবা নহ'লে পৰহি আহি উপস্থিত হ'বহি। আৰু এই মুহূৰ্তত মই যিহেতু শংকৰদেৱ কলাক্ষেত্ৰত উপস্থিত আছোঁ, শংকৰদেৱ কলাক্ষেত্ৰৰ সামগ্ৰিক দৃশ্য দেখাবলৈ মোৰ কেমেৰা পাৰ্চন অঞ্জনক অনুৰোধ জনাম। আৰু ইতিমধ্যে মই কৈছোঁ যে বিভিন্ন ক্ষেত্ৰৰ লোকসকল আহি ইয়াত উপস্থিত হৈছেহি আৰু সেইবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ আৰু কালি দিনটো ইয়াতে ৰখা হ'ব। আৰু তাৰপিছত পৰহি তেওঁক সেই কৃত্য সম্পন্ন কৰা হ'ব। আৰু যিহেতু বিভিন্ন ক্ষেত্ৰৰ লোকসকল আহিছে, মই তেওঁলোকৰ সৈতে পোনে পোনে মন্তব্য ল'ব বিচাৰিম। কি ক'ব বিচাৰিব এই মুহূৰ্তত, অকণ থিয় হ'লে সুবিধা হ'ব। তৰুণ গগৈদেৱৰ মেলানিটো আমাৰ অসমৰ কাৰণে এটা ক্ষতি, এইকাৰণেই তেখেতে দক্ষতাৰে সৰ্বভাৰতীয় ক্ষেত্ৰত পৰৱৰ্তী সময়ত অসমৰ দায়িত্ব চম্ভালি লৈছিল। আৰু অসমৰ এটা দুৰ্দিনৰ সময়ত তেখেতে ঠন ধৰি তুলিছিল আকৌ তেখেতৰ ৰাজনৈতিক মতবাদ বা শক্তিটোক। আৰু যিমান দিন তেখেতে অসমৰ সেই দায়িত্বত থাকিলে, মুখ্যমন্ত্ৰী ডাঙৰীয়া দায়িত্বত থাকিলে, অসমৰ যিকোনো সময়ত আমি ওচৰ চাপিছিলোঁ, কাৰণ আমি সংস্কৃতি ক্ষেত্ৰৰ মানুহ আৰু সংস্কৃতি ক্ষেত্ৰৰ সমস্যা স্বাভাৱিকতে দেশৰ মুৰব্বী হিচাপে অসমৰ ৰাজ্যৰ পিতৃস্বৰূপ তেখেতৰ ওচৰলৈ যোৱা হৈছিলে সাংস্কৃতিক ক্ষেত্ৰৰ কলাক্ষেত্ৰৰ সমস্যা বা আমাৰ চলচ্চিত্ৰ সমস্যালৈ। আৰু তেখেতে এইখিনি যৎপৰোনাস্তি সঁহাৰি জনাইছিলে সমাধান কৰাৰ ক্ষেত্ৰত যিখিনি পাৰে। এটা কথা ক'ব পাৰি, তেওঁ কাৰ্যকালত যিবোৰ চলচ্চিত্ৰ সমস্যা কিছু পৰিমাণে হ'লেও হ্ৰাস হৈছিল বুলি ক'ব পাৰি এক কথা। চলচ্চিত্ৰ সমস্যাটো কেতিয়াও সমাধান হোৱাই নাছিলে সেইটো ক্ষেত্ৰত। মই সৰুৰ পৰা লাগি থকা এজন চলচ্চিত্ৰকৰ্মী বা নাট্যকৰ্মী হিচাপে যে সেই সমস্যা বৰ যেন বলে নোৱাৰা এটা সমস্যা, তেনেকুৱা প্ৰায় ৰাজনৈতিক ক্ষেত্ৰত সেইটো প্ৰতিমান হৈছিলে। কিন্তু লাহে লাহে সেই সমস্যাবিলাক অভাৰকাম হৈ আহিছে। এইটো সমস্যা চলি থাকিব যেতিয়ালৈকে সাংস্কৃতিক ক্ষেত্ৰত এই বাজেটটো আটাইতকৈ কম বাজেট সাংস্কৃতিক ক্ষেত্ৰত। যথেষ্ট আজি এইখিনি কথা কোৱাৰ সময় নহয়। তেখেতৰ বিচক্ষণতা, সেই ৰাজনীতিক বিচক্ষণতা অসমৰ কাৰণে এটা ক্ষতি, তেখেতসকলৰ দলৰ কাৰণে। আৰু আমাৰ অসমে এজন অতি আপোন ভোলা মানুহ, অতি সৰল মনৰ এজন ব্যক্তিক হেৰুৱালে, যিজনে সকলোকে বুকুত আঁকোৱালি লৈছিলে মিঠা হাঁহিটোৰে। তেখেতৰ শান্ত সমাহিত সেই ৰূপটো সকলো মানুহৰ মনত থাকিব। আজি তেখেতৰ এই মুহূৰ্তত আমি স্বৰ্গগত আত্মাৰ চিৰশান্তি কামনা কৰি পৰিয়ালবৰ্গলৈ আন্তৰিক সমবেদনা জ্ঞাপন কৰিছোঁ। আমাৰ ধন্যবাদ থাকিল। আৰু লগতে মোৰ লগত সিদ্দিক আহমেদ ডাঙৰীয়া আছে, মই তেওঁক মন্তব্য ল'ব বিচাৰিম। অকণমান উঠি দিলে মোৰ সুবিধা হ'ব। আপোনাৰ বিভিন্ন ধৰণৰ আপোনালোকৰ পৰামৰ্শ দিছিল, কেনেবোৰ পৰামৰ্শ আজি আপোনাৰ বৰকৈ মনত পৰিছে তৰুণ গগৈ? আপুনি পলিটিক্সৰ কথা কৈছে নাই? যিবোৰ পৰামৰ্শ পলিটিক্সে হওক বা আন চাওক, তৰুণ গগৈ ডাঙৰীয়া আমি একেলগে 20 বছৰ কাম কৰিছোঁ আৰু তেওঁ সদায় এই পাৰ্টিটো আগবঢ়াই লৈ গৈছিলে। আমাৰ সদায় আমি কেনেকুৱা আমি কাম কৰোঁ এইটোৰ কাৰণে তেওঁ মানে আমাৰ হৈ কংগ্ৰেছৰ হৈ কাম কৰিছিলে। এতিয়া আমি তৰুণ গগৈ ডাঙৰীয়া আজি তেওঁৰ মৃত্যু হোৱাৰ পিছত এতিয়া আমাৰ প্ৰায় লিডাৰ শূন্য হৈ গ'ল। তেওঁ যেতিয়া এইটো বেয়া পজিশ্যনত আছিলে, গোটেই অসমৰ অৱস্থা বেয়া আছিলে, কৰ্মচাৰীবিলাকে তেওঁলোকৰ ধৰ্ম পোৱা নাছিল আৰু টোটেল ডেভেলপমেণ্ট স্তব্ধ হৈ গৈছিলে, এনেকুৱা টাইমৰ এটা বেয়া পৰিস্থিতিৰ পৰা তৰুণ গগৈ ডাঙৰীয়াই এই অসমখন উঠাই লৈ আহিছিলে। আজি আমি তেওঁৰ শূন্যতা আমি উপলব্ধি কৰিছোঁ আৰু তেওঁৰ নিচিনা এজন ডাঙৰ, এজন ব্ৰড মাইণ্ডেড লিডাৰ, এজন মানে স্পষ্ট কথা কোৱা লিডাৰ আজিৰ দিনত এতিয়াও নাই।
গতিকে আমি সকলোৱে মানে গোটেই অসমৰ ৰাইজৰ লিডাৰ বুলি মই ভাবোঁ আৰু আমি সকলোৱে তেওঁ শূন্যতা আমি ফিল কৰিছোঁ। ধন্যবাদ থাকিলে। মই এই মুহূৰ্তে মই ক'ব বিচাৰিম যে তৰুণ গগৈ নশ্বৰ দেহ আহি কলাক্ষেত্ৰত আহি উপস্থিত হৈছে আৰু মোৰ কেমেৰা সতীৰ্থ কেমেৰাপাৰ্চন মই অঞ্জনক দেখাবলৈ অনুৰোধ জনাম যদি সম্ভৱত হয়। আপোনালোকে পিছফালে দেখিব ইতিমধ্যে নশ্বৰ দেহ আহি উপস্থিত, নশ্বৰ দেহ বাহনখন ইতিমধ্যে আহি উপস্থিত হৈছে আৰু যিসকল কৰ্মকৰ্তা আছে বা যিসকল কংগ্ৰেছ কৰ্মী আছে তেওঁলোকে আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু ক'ব বিচাৰিম যে আজি নশ্বৰ দেহ ইয়াতে ৰখা হ'ব আৰু আজি কালিও ৰখা হ'ব। কালি তেওঁক শেষবাৰৰ বাবে যিসকল গুণমুগ্ধ আছে সেই গুণমুগ্ধসকলে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব আৰু যিহেতু 26 তাৰিখে তেওঁক শেষকৃত্য সম্পন্ন কৰা হ'ব। কিন্তু এই মুহূৰ্তলৈকে ক'ত শেষকৃত্য সম্পন্ন কৰা হয় সেই বিষয়ে ইতিমধ্যে স্পষ্টকৈ হোৱা নাই। যদিও ৰাজ্য চৰকাৰে পত্ৰ প্ৰেৰণ কৰিছে, ৰাজ্য চৰকাৰে এই মুহূৰ্তলৈকে কোনো ধৰণৰ ক'ত হ'ব সেই চূড়ান্ত সিদ্ধান্তত উপনীত হ'ব পৰা নাই। এই মুহূৰ্তত কলাক্ষেত্ৰত যি অস্থায়ী প্ৰেক্ষাগৃহ আছে সেই অস্থায়ী প্ৰেক্ষাগৃহত আপোনালোকে প্ৰত্যক্ষ কৰিব যে সকলো ধৰণৰ যিবোৰ ব্যৱস্থা কামৰূপ জিলা প্ৰশাসনে সকলো ধৰণৰ ব্যৱস্থা গঢ়ি তুলিছে। যি অস্থায়ী কাৰ্যালয় নিৰ্মাণ কৰা আছে তাৰ সমান্তৰালকৈ মাজভাগত তৰুণ গগৈ নশ্বৰ দেহ ৰখা হ'ব আৰু মোৰ সোঁফালে যি আপুনি প্ৰত্যক্ষ কৰিব সোঁফালে যিটো ৰূপ আছে সেই সোঁফালেদি যিসকল গুণমুগ্ধ বা যিসকলে তেওঁ শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ আহিব পাৰিব আৰু ঠিক একেদৰে বাওঁ দিশে যিটো ৰূপ আছে সেই বাওঁ দিশেদি তেওঁলোকে যাব পাৰিব। আৰু সমান্তৰালকৈ মই আন এক দৃশ্য দেখাবলৈ মই অনুৰোধ জনাম তৰুণ গগৈৰ কাৰ্যকালত যিবোৰ কৰ্মৰাজি সেই কৰ্মৰাজি LCDৰ জৰিয়তে অৰ্থাৎ মনিটৰ জৰিয়তে তেওঁক প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে। আৰু কিছু সময়ৰ পিছতে ইতিমধ্যে কলাক্ষেত্ৰৰ যি বাকৰি আছে সেই কলাক্ষেত্ৰৰ বাকৰিত আহি তৰুণ গগৈ নশ্বৰ দেহ আহি উপস্থিত হৈছে আৰু কিছু সময়ৰ পিছতে যি এই অস্থায়ী প্ৰেক্ষাগৃহ আছে সেই অস্থায়ী প্ৰেক্ষাগৃহত আহি উপস্থিত হ'ব। আৰু প্ৰতিটো দৃশ্য তৰুণ গগৈ প্ৰতিটো দৃশ্য শেষ যাত্ৰাৰ প্ৰতিটো দৃশ্য দেখাবলৈ আমি চেষ্টা কৰিম। আৰু এই মুহূৰ্তত যিহেতু ইয়াত দেখিছে সকলো লোক আহি উপস্থিত হৈছে এই সাংস্কৃতিক জগতৰ পৰা ৰাজনীতিক জগতৰ পৰা ক্ৰীড়া ক্ষেত্ৰৰ পৰা আদি কৰি সকলো লোক আহি শেষবাৰৰ বাবে তৰুণ গগৈ দাবক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ বাবে আহিছে আৰু সকলো ইয়াত সমাবেত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু যিসকল গুণমুগ্ধ আছে বা যিসকল জনতা আছে তেওঁলোকে কালি পুৱাৰ ভাগৰ পৰা তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব। পাঁচজন নিশ্চয় হীৰক, এয়া আমি পোনপটীয়া সম্প্ৰচাৰ শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা দেখুৱাইছোঁ। বৰ্তমান প্ৰয়াত তৰুণ গগৈ নশ্বৰ দেহটো শংকৰদেৱ কলাক্ষেত্ৰলৈ অনা হৈছে। ব্ৰহ্মা আদি কৰি জীৱজত আমি শুনিব পাইছোঁ হৰিনামৰ ধ্বনি। সকলোৱে তৰুণ গগৈৰ আত্মাৰ চিৰশান্তি কামনা কৰিছে। হীৰক, এক শোকাকুল পৰিৱেশ, সকলো অত্যন্ত আৱেগিক হৈ আছে আৰু আপুনি যিসকলৰ সৈতে ইতিমধ্যে কথা পাতিলে তেওঁলোকে তৰুণ গগৈৰ সৈতে কটোৱা সেই সময়বোৰ আজি ৰোমন্থন কৰিছে, অতীত স্মৃতিৰ কথা তেওঁলোকে কৈছে। হীৰক, নিশ্চয়কৈ প্ৰতিটো ক্ষেত্ৰতে লোক চাব যায়, প্ৰতিটো ক্ষেত্ৰৰ লোকৰ লগত তৰুণ গগৈ কৰবাৰ নহয় কৰবাৰ সম্পৰ্ক আছিল আৰু সেই সম্পৰ্কবোৰ আজি তেওঁৰ স্মৃতিবোৰ বা যিসকলৰ স্মৃতি আছিলে সেই স্মৃতিবোৰ আজি বাৰুকৈ প্ৰকাশ কৰিছে আৰু সকলোৱে এটা কথা উপলব্ধি কৰিছে যে তেওঁ যে নাই সেই কথা উপলব্ধি কৰিছে। আৰু মই ক'ব বিচাৰিম যে তৰুণ গগৈ সেই মিঠামিয়া হাঁহিটো অথবা তৰুণ গগৈ সেই বাদ দিয়া সেই কথাষাৰ বৰ সকলোৱে মনে মনে সকলোৱে মনত থাকে, মনত এতিয়াও জীপাল হৈ আছে ক'ব পাৰিম বা প্ৰত্যেকটো মুহূৰ্ততে থাকি যাব। আৰু এই মুহূৰ্তত যদি শংকৰদেৱ কলাক্ষেত্ৰৰ যি বাকৰি আছে মোৰ প্ৰৱেশদ্বাৰ আছে সেই প্ৰৱেশদ্বাৰত আহি পেলাই উপস্থিত হৈছে বুলি জানিব পৰা গৈছে। তেওঁ পুষ্পজিত যিখন বাহন তাৰপিছত তেওঁ যিসকল কংগ্ৰেছৰ যিসকল কৰ্মকৰ্তা আছে বা যিসকল লোক আছে সেই লোকসকলে এই স্থানলৈ অনা হ'ব। সেই স্থানত যিসকল আজি কেৱল এই যিসকল ৰাজনীতিক ক্ষেত্ৰৰ বা আন আন ক্ষেত্ৰৰ কংগ্ৰেছ কৰ্মীসকল আছে সেইসকল লোকে কেৱল শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। কিন্তু যিসকল গুণমুগ্ধ আছে সেইসকলৰ পুৱাৰ ভাগৰ পৰা তেওঁলোকৰ এই যি গেট আছে সেই গেট খোলা তেওঁ শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ বাবে গেট খোলা থাকিব। ইতিমধ্যে দেখিছে সকলোৱে প্ৰাৰ্থনা কৰিছে ব্ৰহ্মায়া ধৰি জীৱ জন্তু এনেধৰণে আৰু মই তেওঁলোকে যি শব্দ গুঞ্জৰ সেই মই শুনাবলৈ বিচাৰিম। প্ৰথমে এনেদৰে দেখিবলৈ পোৱা গৈছে যে এই শংকৰদেৱ কলাক্ষেত্ৰৰ যি বাকৰি আছে সেই বাকৰিত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু কিছুমান পিছতেই তৰুণ গগৈ নশ্বৰ দেহ আহি উপস্থিত হ'বহি আৰু সকলোৱে মিয়মান হৈ পৰিছে, প্ৰত্যেকগৰাকী লোক মিয়মান হৈ আছে। বিভিন্ন ক্ষেত্ৰত যিসকল লোক আছে তেওঁলোকৰ জানি পাৰিম, যতীন বৰা আছে অভিনেতা তেওঁ জানি পাৰিম। তৰুণ গগৈ মৃত্যু অসমৰ জগতৰ বাবে সকলো ক্ষেত্ৰৰ জগতৰ বাবে এক বৃহৎ ক্ষতি বুলি ক'ব পাৰি। প্ৰথম কথা হৈছে এজন নিকা ভাৱমূৰ্তিৰ ব্যক্তি তৰুণ গগৈ ডাঙৰীয়া আৰু মই ব্যক্তিগতভাৱে তেখেতৰ বহুতটা জেগাটো লগ পাইছোঁ, মই ভাল পোৱা ব্যক্তি এজন। আজি তেখেতৰ মৃত্যুৱে মোক বহুত কথাই মনত পৰিছে, বিশেষকৈ মোৰ ছবি ৰত্নাকৰৰ সময়ত তেওঁ নিজে যেতিয়া আগ্ৰহ প্ৰকাশ কৰি ফেমিলিৰ লগত গৈ পেলাই যেতিয়া ৰত্নাকৰ ছবিখন চাইছিলে তেওঁ ছবি উদ্যোগৰ প্ৰতি যথেষ্ট নিশ্চয় আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ চলি থাকিব। তৰুণ গগৈৰ নশ্বৰ দেহটো বৰ্তমান শংকৰদেৱ কলাক্ষেত্ৰলৈ অনা হৈছে আৰু সকলোৱে প্ৰাৰ্থনা কৰিছে তৰুণ গগৈৰ আত্মাৰ শান্তিৰ বাবে। পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াই থাকিম, কিন্তু এইখিনিতে আকৌ সময় হৈছে বাণিজ্যিক বিৰতিৰ।
এয়া আমি পোনপটীয়া সম্প্রচাৰ দেখুৱাই আছো শ্রীমন্ত শংকরদেৱ কলাক্ষেত্রৰ পৰা। তৰুণ গগৈ নশ্বৰ দেহ বৰ্তমান কলাক্ষেত্ৰলৈ অনা হৈছে, কান্ধত তুলি তেওঁ নশ্বৰ দেহটোলৈ অনা হৈছে। এই স্থানতেই আজি নিশা কাইলৈ দিনটো ৰখা হ'ব। প্ৰয়াত তৰুণ গগৈ নশ্বৰ দেহটো অত্যন্ত আৱেগিক এক মুহূৰ্ত শোকাকুল পৰিৱেশ সকলোৰে মাজত। চিৰবিদায়ৰ এয়া ক্ষণ, এটা যুগৰ অৱসান ঘটিছে আৰু তৰুণ গগৈৰ শেষ যাত্ৰাৰ সংগী হৈছে এই লোকসকল। অন্তিম শ্ৰদ্ধাঞ্জলি এয়া তৰুণ গগৈলৈ। উড়িষ্যা চৰকাৰৰ ব্যতিক্ৰমী পদক্ষেপ, মহিলা আৰু তৃতীয় লিংগৰ লোকক মলমূত্ৰ নিষ্কাশনত নিয়োজিত কৰা হৈছে। এতিয়ালৈকে কেৱল পুৰুষকে এই কামত নিয়োজিত কৰি অহা হৈছে। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো প্ৰাইম টাইম এটিডৰ পৰা। নমস্কাৰ।